নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। মই মজিদ। বন্ধুসকল, পলগতে চাওঁ আহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, মেট্ৰিক পৰীক্ষাক লৈ বৃহৎ সিদ্ধান্ত সেবাৰ। 2023 চনৰ পৰা নতুন নিয়মত অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা। মেট্ৰিক পৰীক্ষা সন্দৰ্ভত গুৰুত্বপূৰ্ণ সিদ্ধান্ত সেবাৰ। মেট্ৰিক পৰীক্ষাত থাকিব অবজেক্টিভ প্ৰশ্ন। 2023 বৰ্ষৰ পৰাই প্ৰযোজ্য হ'ব এই নিয়ম। নতুন শিক্ষানীতি অনুসৰি এই সিদ্ধান্ত সেৱা কৰ্তৃপক্ষৰ। প্ৰথম পৰ্যায়ত 4টা বিষয়ত থাকিব অবজেক্টিভ প্ৰশ্ন। পিছলৈ 6টা বিষয়তেই অবজেক্টিভ প্ৰশ্নৰ ব্যৱস্থা কৰিব সেৱাই। ইতিমধ্যে বিদ্যালয়সমূহলৈ নিৰ্দেশনা প্ৰেৰণ কৰিছে সেৱা কৰ্তৃপক্ষই। পৰৱৰ্তী খবৰ, অৱশেষত ক্ষতিপূৰণ লাভ কৰিলে মন্যান আয়োগে। জি এম চি এইচত উপস্থিত হৈ ৰাজ্যৰ শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণে প্ৰদান কৰিলে ক্ষতিপূৰণ। অৱশেষত ক্ষতিপূৰণ লাভ কৰিলে দুৰ্ভগীয়া মন্যান আয়োগে। লেপেটকটা চাহ বাগিচা কৰ্তৃপক্ষই মন্যান আয়োগক দিলে 13,41,498 টকাৰ এখন চেক। জি এম চি এইচত উপস্থিত হৈ শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণে প্ৰদান কৰিলে চেকখন। দীর্ঘদিন ধরে জিএমচিএইচত চিকিৎসাধীন হয়ে আছে মন্যান আয়োগ। উল্লেখযোগ্য যে ডিব্রুগড়ের লেপেটকটা চাহ বাগিচার কলঘরত কর্তব্যরত অবস্থাতেই গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছিল মন্যান আয়োগ। তারপিছতে জিএমচিএইচত ভর্তি করা হয়েছিল মন্যান আয়োগক। বর্তমান কিছু পরিমাণে সুস্থ হয়ে উঠিছে যদিও বিভিন্ন দল সংগঠনে মন্যান আয়োগের বাবে প্রতিবাদ সাব্যস্ত করেছিল। এই দল সংগঠনে মন্যান আয়োগের ক্ষতিপূরণের দাবি উত্থাপন করেছিল আৰু অৱশেষত মন্যান আয়োগে লাভ কৰিলে ক্ষতিপূৰণ। বাগিচা কৰ্তৃপক্ষক ধন প্ৰদানৰ বাবে নিৰ্দেশনা জাৰি কৰিছিল, কিন্তু কৰ্তৃপক্ষই প্ৰথমে ক্ষতিপূৰণ দিবৰ বাবে আপত্তি কৰিছিল যদিও ক্ষতিপূৰণ দিলে মন্যান আয়োগক। পৰৱৰ্তী খবৰ, অষ্টমবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে নীতিশ কুমাৰে। লগতে উপমুখ্যমন্ত্ৰী হিচাপে শপত ল'লে তেজস্বী যাদৱে। বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে অষ্টমবাৰৰ বাবে শপত গ্ৰহণ কৰে নীতিশ কুমাৰে। বুধবাৰে তেওঁ নতুনকৈ শপত গ্ৰহণ কৰে। বিজেপি ত্যাগ কৰি আৰ জে ডি আৰু কংগ্ৰেছৰ সৈতে মিত্ৰতাত নতুন চৰকাৰৰ বাবে পুনৰ মুখ্যমন্ত্ৰী হোৱা নীতিশৰ পিছতেই উপ মুখ্যমন্ত্ৰীৰূপে শপত লয় লালু প্ৰসাদ যাদৱৰ পুত্ৰ তেজস্বী যাদৱে। আজিৰ দিনটোত শপত লোৱাৰ পিছত নীতিশ কুমাৰক প্ৰশ্ন কৰা হয় যে 2024 চনত তেওঁ বিৰোধী দলৰ প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী হ'ব নেকি। নীতিশ কুমাৰে উত্তৰত কয় যে প্ৰধানমন্ত্ৰী পদৰ বাবে তেওঁৰ লোভ নাই, কিন্তু 2014ৰ প্ৰধানমন্ত্ৰীগৰাকী 2024ত নাথাকিব। তেওঁ বিৰোধী শক্তিক শক্তিশালী কৰাৰ বাবে কাম কৰিব বুলিও প্ৰকাশ কৰে। সূত্ৰ অনুসৰি বিহাৰত হঠাতে গঠন হোৱা মন্ত্ৰীসভাখন পূৰ্বৰ ফৰ্মুলাত গঠন হ'ব পাৰে। অৰ্থাৎ নীতিশৰ পূৰ্বৰ মিত্ৰ বিজেপিয়ে যি কেবিনেট পদ লাভ কৰিছিল সেইবোৰ আৰ জে ডিলৈ যাব আৰু জে ডি ইউৰ হাতত থকা পদবোৰ নীতিশৰ দলৰ বিধায়কৰ হাততে থাকিব। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী পদৰ পৰা মঙলবাৰে পদত্যাগ পত্ৰ দাখিল কৰি ৰাজভৱনৰ পৰা ওলাই আহি নীতিশ কুমাৰে কৈছিল যে গ্ৰেণ্ড এলায়েন্সৰ সকলো দলে ইজনে সিজনৰ লগত সমন্বয় ৰক্ষা কৰি কাম কৰিব। জে ডি ইউ আৰ জে ডি কংগ্ৰেছকে ধৰি মুঠ 7টা দল গ্ৰেণ্ড এলায়েন্সত আছে। জিতেন ৰাম মাঝিৰ দল হামে নীতিশক বিনা চৰ্তে সমৰ্থন জনাইছে। ইয়াৰ উপৰি এজন নিৰ্দলীয় প্ৰাৰ্থীয়েও নীতিশ আৰু তেজস্বী চৰকাৰক সমৰ্থন দিছে। 243খন আসনযুক্ত বিহাৰ বিধানসভাত সংখ্যাগরিষ্ঠতার বাবে 122খন আসনের প্রয়োজন। ইয়াতকৈ অধিক বিধায়কর সমর্থনত পুনৰ মুখ্যমন্ত্রী হয় নীতিশ কুমাৰ। ইফালে নীতিশে আকৌ এবার পাটনা মসনদত বহার পিছত বিজেপি নেতৃত্বই বিধায়ক সাংসদ বিধান পরিষদের সদস্যসকলের সঙ্গে জরুরি বৈঠকত মিলিত হয় দলের এই হঠাৎ বিপর্যয়ের মোকাবিলা করার কৌশল নির্ণয় করবলৈ আহ্বান জনায়। ইতিমধ্যে দিল্লীৰ পৰা পাটনাত উপস্থিত হৈছে কেইবাজনেও কেন্দ্ৰীয় বিজেপিৰ নেতা। বন্ধুসকল, তাৰপিছৰ 4নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, 21 আৰু 28 আগষ্টত অনুষ্ঠিত হ'বলগীয়া পৰীক্ষা নিকা আৰু স্বচ্ছভাৱে অনুষ্ঠিত কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ।
তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদ পূৰণৰ বাবে অনুষ্ঠিত হ'বলগীয়া পৰীক্ষা সন্দৰ্ভত আলোচনা কৰাৰ উদ্দেশ্যে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৌৰাহিত্যত জনতা ভৱনৰ মুখ্যমন্ত্ৰীৰ সভাকক্ষত এক বৈঠক অনুষ্ঠিত হয়। অসম মাধ্যমিক শিক্ষা পৰিষদ চমুকৈ সেৱাৰ দ্বাৰা এই পৰীক্ষা অনুষ্ঠিত হ'ব। অহা 21 আগষ্টত চতুৰ্থ বৰ্গৰ আৰু অহা 28 আগষ্টত তৃতীয় বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব। আনহাতে ৰাজ্যখনৰ 24খন জিলাত চতুৰ্থ বৰ্গ আৰু 25খন জিলাত তৃতীয় বৰ্গৰ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব। বৈঠকত মুখ্যমন্ত্ৰীয়ে সমগ্ৰ নিযুক্তি প্ৰক্ৰিয়া সুচাৰুৰূপে পৰিচালনা কৰাৰ বাবে বিষয়াসকলক নিৰ্দেশ দিয়ে। মুখ্যমন্ত্ৰীয়ে শীৰ্ষ বিষয়াসকলক লিখিত পৰীক্ষাৰ দিনা যাতে কোনো ধৰণৰ অনিয়ম সংঘটিত নহয় তাৰ বাবে প্ৰয়োজনীয় সকলো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিয়ে। মোবাইল ফোন আদি সামগ্ৰী লৈ কোনো প্ৰাৰ্থীয়ে যাতে পৰীক্ষা গৃহত প্ৰৱেশ কৰিব নোৱাৰে সেইটো সুনিশ্চিত কৰিবলৈ গৃহ আৰু ৰাজনৈতিক বিভাগৰ বিষয়াসকলক মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিয়ে। ইপিনে মুখ্যমন্ত্ৰী আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তক প্ৰতিখন জিলাতে আৰক্ষী অধীক্ষক পৰ্যায়ৰ এগৰাকী বিষয়াক জিলাখনৰ সকলো পৰীক্ষা কেন্দ্ৰৰ সুৰক্ষাৰ সামগ্ৰিক দায়িত্ব প্ৰদান কৰিবলৈ নিৰ্দেশ দিয়ে। লগতে প্ৰতিটো কেন্দ্ৰতে উপ পৰিদৰ্শক পৰ্যায়ৰ একোগৰাকী বিষয়াক দায়িত্ব দিবলৈ নিৰ্দেশ দিয়ে। অসৎ উপায় অৱলম্বন কৰা, উৰা বাতৰি বিয়পাৰ দৰে প্ৰথাৰ আশ্ৰয় লোৱা সকলৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে শূন্য সহনশীল নীতি গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিয়ে। নিকা নিযুক্তি প্ৰক্ৰিয়াৰ জৰিয়তে নিৰ্বাচিত হোৱা মেধাসম্পন্ন যুৱক যুৱতীসকলে ৰাজ্যখনৰ চৰকাৰী প্ৰশাসন ব্যৱস্থাটোৰ লক্ষণীয় পৰিৱৰ্তন সাধন কৰিব পাৰিব বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে কঠোৰ পৰিশ্ৰমৰ দ্বাৰা চাকৰি লাভ কৰা প্ৰাৰ্থীসকলে শ্ৰমৰ মৰ্যাদা সঠিকভাৱে উপলব্ধি কৰিব পাৰিব। এনে প্ৰাৰ্থীসকলে কৰ্তব্যৰ প্ৰতি সচেতন হোৱাৰ লগতে অনৈতিক কাৰ্যৰ পৰা বিৰত থাকিব। আজিৰ বৈঠকত আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত, ৰাজ্য চৰকাৰৰ শীৰ্ষ প্ৰশাসনিক আৰু আৰক্ষী বিষয়া তথা ৰাজ্যিক পৰ্যায়ৰ নিযুক্তি আয়োগৰ বিষয়াসকল উপস্থিত আছিল। পৰৱৰ্তী খবৰ। বিজেপি নেতাৰ অত্যাচাৰৰ বাবেই নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠন আলফাত যোগদানৰ সিদ্ধান্ত এগৰাকী মহিলাৰ। নগাঁও আৰক্ষী আটক কৰিলে মহিলাগৰাকীক। বিজেপি নেতাৰ অত্যাচাৰৰ বাবেই আলফাত যোগদানৰ সিদ্ধান্ত এগৰাকী মহিলাৰ। নগাঁও আৰক্ষীয়ে আটক কৰিলে চিপ্ৰা দত্ত নামৰ মহিলাগৰাকী। সামাজিক মাধ্যমত আলফাত যোগদানৰ কথা ঘোষণা কৰিছিল চিপ্ৰাই। বিজেপি নেতা তপন দাসৰ বিৰুদ্ধে নিৰ্যাতন চলোৱাৰ অভিযোগ। তপন দাসৰ বিৰুদ্ধে ক্ষোভিত হৈ আলফাত যোগদানৰ সিদ্ধান্ত লৈছিল চিপ্ৰাই। নৱবৰা নামৰ আন এজন যুৱককো গ্ৰেপ্তাৰ কৰিছে নগাঁও আৰক্ষীয়ে। ফেচবুকত আলফাক সমৰ্থন দি পোষ্ট দিছিল নৱবৰাই। পৰৱৰ্তী খবৰ। ৰাজ্যৰ চাহ শ্ৰমিকসকলৰ বাবে সুখবৰ। দীৰ্ঘদিনীয়া দাবীৰ অন্তত বৃদ্ধি পালে চাহ শ্ৰমিকৰ দৈনিক মজুৰি। সুখবৰ। দীৰ্ঘদিনীয়া দাবীৰ অন্তত বৃদ্ধি পালে চাহ শ্ৰমিকৰ দৈনিক মজুৰি। বৃদ্ধি কৰা হ'ল চাহ শ্ৰমিকসকলৰ নিম্নতম মজুৰি। 205 টকাৰ পৰা 232 টকালৈ বৃদ্ধি কৰা হ'ল শ্ৰমিকসকলৰ মজুৰি। বুধবাৰ জনতা ভৱনত চাহ বাগিচাৰ শ্ৰমিকৰ মালিক সন্তা আৰু শ্ৰমিকৰ প্ৰতিনিধিৰ সৈতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এখন বৈঠকত মিলিত হয়। এই বৈঠকতে শ্ৰমিকৰ মজুৰি বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। 1 আগষ্টৰ পৰা কাৰ্যকৰী হ'ব এই বৰ্ধিত নিৰিখ। 27 টকাকৈ বৃদ্ধি পালে শ্ৰমিকৰ দৈনিক মজুৰি। ব্ৰহ্মপুত্ৰ উপত্যকাত 205 টকাৰ পৰা 232 টকালৈ বৃদ্ধি পালে দৈনিক মজুৰি। আনহাতে বৰাক উপত্যকাত 183 টকাৰ পৰা 210 টকালৈকে বৃদ্ধি পালে। দীৰ্ঘদিনীয়া প্ৰতিবাদৰ পিছত অৱশেষত বৃদ্ধি পালে চাহ শ্ৰমিকসকলৰ দৈনিক মজুৰি। পৰৱৰ্তী খবৰ। বিশ্ববাসীৰ বাবে এক নতুন আতংকৰ নাম হৈছে চীন। চীনৰ পৰা শান্তিত থাকিব নোৱাৰিব বিশ্ববাসীয়ে, কিয়নো এটাৰ পিছত আন এটা ভাইৰাছৰ উৎপত্তি হৈছে চীনত। কৰোণা ভাইৰাছৰ পিছত চীনত উৎপত্তি হৈছে আন এক নতুন ভাইৰাছ। এই নতুন ভাইৰাছবিধ জন্তুৰ পৰা মানুহৰ দেহলৈ বিয়পিছে। কৰোণাৰ আতংকই শেষ হোৱা নাই, কিন্তু ইয়াৰ মাজতে চীনত পুনৰ এক নতুন ভাইৰাছৰ প্ৰাদুৰ্ভাৱ ঘটিছে। এই ভাইৰাছটো হৈছে জনুটিক লাঙিয়া ভাইৰাছ। চীনৰ চেণ্ডং আৰু হেনান প্ৰদেশত লাঙিয়া হেনিপা ভাইৰাছ পোৱা গৈছে। এই ভাইৰাছটো জন্তুৰ পৰা মানুহলৈ বিয়পিব পাৰে। এতিয়ালৈকে প্ৰায় 35 জন লোক জনুটিক লাঙিয়া ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈছে। 35 জন ৰোগীৰ ক্ষেত্ৰত জ্বৰ, ভাগৰ কাহ, ভোক নোহোৱা, পেশীৰ বিষ, মূৰৰ বিষ আৰু বমিৰ দৰে লক্ষণ পোৱা গৈছে।
রোগীসকলৰ ক্ষেত্ৰত শ্বেতৰক্ত কণিকা হ্ৰাস হোৱা দেখা গৈছিল। কেৱল এয়াই নহয়, ৰোগীৰ ক্ষেত্ৰত নিম্ন প্লেটলেট, যকৃত বিকল হোৱা আৰু বৃক্ক বিকল হোৱাৰ দৰে লক্ষণো পোৱা গৈছে। সংবাদ মাধ্যমৰ প্ৰতিবেদনত দাবী কৰা হৈছে যে টাইৱানে এই ভাইৰাছৰ সংক্ৰমণ চিনাক্ত আৰু নিৰীক্ষণ কৰিবলৈ নিউক্লিক এচিড পৰীক্ষা পদ্ধতি আৰম্ভ কৰিব। চিডিচিৰ উপসঞ্চালক প্ৰধানে কৈছিল যে ঘৰুৱা জন্তুৰ ওপৰত কৰা জৰীপত এতিয়ালৈকে কৰা অনুসন্ধানত ছাগলীত 2% আৰু কুকুৰৰ ক্ষেত্ৰত 5% ঘটনা পোৱা গৈছে। টাইৱানৰ চিডিচিৰ উপসঞ্চালক প্ৰধান সুয়াংজেন হচিয়াঙে দেওবাৰে জনাইছে যে এই ভাইৰাছৰ বিষয়ে কৰা অধ্যয়নত প্ৰকাশ পাইছে যে ভাইৰাছটো মানুহৰ পৰা মানুহৰ মাজত সংক্ৰমণ নাই। অৱশ্যে তেওঁ কয় যে চিডিচিয়ে এতিয়াও ক'ব নোৱাৰে যে ভাইৰাছটো ব্যক্তিৰ পৰা আনজনলৈ বিয়পিব নোৱাৰে। তেওঁ মানুহক ভাইৰাছটোৰ বিষয়ে অধিক তথ্য নোপোৱালৈকে এই বিষয়ে সতৰ্ক হ'বলৈ কৈছে। আনহাতে বিশ্ব স্বাস্থ্য সংস্থাৰ তথ্য অনুসৰি লাঙিয়া হেনিপা ভাইৰাছে জীৱ জন্তু আৰু মানুহৰ ক্ষেত্ৰত গুৰুতৰ ৰোগ সৃষ্টি কৰিব পাৰে।